নমস্কার, আরম্ভ করেছো সম্পাদকীয়। আজির সম্পাদকীয়র বিষয়টো কিছু ব্যতিক্রমী বিষয়। এটা ফেসবুক লাইভক লৈ আমি এই সম্পাদকীয় সমালোচনামূলক এটা আলোচনা বা আলোচনামূলক এটা আলোচনা বুলি আপোনালোকে ভাবিব পাৰে। সেই বিষয়টো হ'ল এজন মটিভেশ্যনেল স্পিকাৰৰ কথা। পাণ্ডু মহাবিদ্যালয়ৰ এগৰাকী শিক্ষকে নিজকে মটিভেশ্যনেল স্পিকাৰ বুলি ফেসবুকত লাইভ বা বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়ায় তেখেতে, কিন্তু এটা বিশেষ ফেসবুক লাইভক লৈ কিছু বিতৰ্কৰ সৃষ্টি হৈছে, যি বিতৰ্কই এটা চিন্তাৰ উদ্ৰেক কৰিছে। আৰু সেই বিষয়টো হ'ল মিথ্যাচাৰৰ লগতে ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা সম্পৰ্কে কৰা ভুল মন্তব্য। তাৰ সমান্তৰালকৈ এগৰাকী কৃষক সম্পৰ্কে কৰা কিছুমান ভুল মন্তব্য, এগৰাকী কৃষক শিক্ষিত তথা লেখা মেলাৰ লগত জড়িত কৃষকক তৰল মন্তব্য আগবঢ়াই নিজৰ পাণ্ডিত্যালি জাহিৰ কৰিবলৈ যোৱা পাণ্ডু মহাবিদ্যালয়ৰ এইজন শিক্ষকে নিজৰ ভুলক ভুল বুলি স্বীকাৰ কৰি লাইভ ভিডিঅ' ডিলিট কৰাৰ পৰিৱৰ্তে উক্ত ভিডিঅ'ত যদি কোনোবাই তেওঁক সমালোচনা কৰি মন্তব্য আগবঢ়াইছে, সেই মন্তব্য ডিলিট কৰা কাৰ্য কিমান গ্ৰহণযোগ্য? সামাজিক মাধ্যমত এনে এচাম স্বঘোষিত মটিভেশ্যনেল স্পিকাৰ, এই স্পিকাৰসকলক ৰুধিব কোনে, নাকি লগাব কোনে? ভুল তথ্য আগবঢ়াই নতুন প্ৰজন্মৰ বাবে ভুল বাৰ্তা প্ৰেৰণ কৰা এইসকল মটিভেশ্যনেল স্পিকাৰক ৰোধ কৰিবলৈ আমি সচেতন ব্যক্তিসকল কিমান সক্ষম? হয় প্ৰিয় দৰ্শক, আমি যিটো বিষয় আজি আপোনালোকৰ সন্মুখলৈ আনিছোঁ, যোৱা 22 ডিচেম্বৰ তাৰিখে গুৱাহাটী প্ৰেছ ক্লাবত দুখন গ্ৰন্থ ৰিলিজ কৰা হৈছিল, উন্মোচন কৰা হৈছিল। যি দুখন গ্ৰন্থ উন্মোচক হিচাপে উপস্থিত আছিল এজন কৃষক, চন্দ্ৰপুৰ অঞ্চলৰ এজন কৃষক আৰু এজন এখন দৈনিক হিন্দী বাতৰি কাকতৰ সম্পাদক, নতুবা তেওঁ ৰায় লিখক আছিলে চাগে হিন্দী বিষয়ৰ, ৰবি ডাঙৰীয়া। মই সম্পূৰ্ণ নামটো তেখেতৰ এই মুহূৰ্তত মনত পেলাব পৰা নাই, ৰবি ডাঙৰীয়া বুলি কৈছোঁ। এই কিতাপ দুখনৰ লিখক আছিলে মহানগৰীৰ এজন বিশেষ ব্যক্তি। তেওঁ হ'ল এগৰাকী, তেওঁৰ পৰিচয়টো আমি অকণমান সুন্দৰভাৱে দিব পাৰিলে ভাল হয়। তেখেতৰ নাম সন্দীপ সমৰীয়া। সন্দীপ সমৰীয়া ডাঙৰীয়া পেশাত এজন এডভোকেট, কিন্তু সন্দীপ সমৰীয়া ডাঙৰীয়াই যিখিনি অসমীয়া সংগীতৰ জগতৰ কাৰণে কৰি আহিছে, বিশেষকৈ ভূপেন হাজৰিকাৰ সংগীতৰ ক্ষেত্ৰত বা সাহিত্যৰ ক্ষেত্ৰত, তেখেতে ইতিমধ্যে শব্দ নামৰ এখন কবিতা পুথি উন্মোচন কৰিছে 100টা কবিতাৰে। আকৌ যোৱা 22 তাৰিখে দুখন কবিতা পুথি, এখন অসমীয়াত, নামটো শুনিলে আপোনালোকে ভাল পাব, এইখনি গাঁও। এইখনি গাঁও শব্দটো অসমীয়াৰ সকলোৰে প্ৰিয়, দীপেন বৰুৱাদেৱৰ সেই গীতটোৰ কাৰণেই। তাৰ পিছৰ কিতাপখন তেখেতে, কবিতা পুথিখন তেখেতে উন্মোচন কৰোৱাইছিলে ৰবি ডাঙৰীয়াৰ হতুৱাই। সেই কিতাপখনৰ নাম আছিলে, হিন্দীত আছিলে খুব সম্ভৱ, উড়ান। সম্পূৰ্ণ নামটো মই এই মুহূৰ্তত পাহৰিলোঁ, যা হওক তাৰ কাৰণে মই দুখিত। উড়ানখনৰ উন্মোচন কৰিছিলে ৰবি ডাঙৰীয়াই, আৰু অসমীয়া যিখন এইখনি গাঁও, এইখনি গাঁওখন উন্মোচন কৰিছিলে এজন বিশেষ কৃষক, পেশাত কৃষক তেখেত। তেখেতৰ নাম আছিলে বিষ্ণুৰাম বড়ো ডাঙৰে উন্মোচন কৰিছিলে। কিন্তু এই মুহূৰ্তত মই আপোনালোকক এতিয়া সেই দিনটোৰ কথাৰে এজন বিশেষ ব্যক্তিয়ে, যাক যিয়ে নিজক ফেচবুকত মটিভেশ্যনেল স্পিকাৰ বুলি পৰিচয় দাঙি ধৰে, সেই মটিভেশ্যনেল স্পিকাৰজন পাণ্ডু মহাবিদ্যালয়ৰ এজন শিক্ষকো হয়, তেখেতে ইমান ভুল কেইটামান কথাৰে তেখেতৰ এই ফেচবুক লাইভটো প্ৰচাৰ কৰিলে, য'ত বহুকেইজন ব্যক্তিয়ে প্ৰটেষ্ট কৰি পেলাই তেখেতক মন্তব্য আগবঢ়াইছিল, যি মন্তব্যসমূহৰ সৰহ সংখ্যক তেখেতে হাইড কৰিছে। আৰু দুৰ্ভাগ্যবশতঃ মই ব্যক্তিগতভাৱেও তেখেতক লিখিছিলোঁ কিছু কথা কৈ,
যি মন্তব্যটো কিছু দীঘলীয়া আছিল, মই অলপ পিছত আপোনালোকক সেই মন্তব্য পঢ়ি শুনাবলৈ চেষ্টা কৰিম। সেই মন্তব্যটো চিধাই তেখেতে ডিলিট কৰিছে, কাৰণ মই কেবাবাৰো লুটিয়াই লুটিয়াই চাইছোঁ, মন্তব্যটো সেই লাইভ অনুষ্ঠানটোত নাই, তাৰমানে নিশ্চয় তেখেতে ডিলিট কৰিছে। এই যে মন্তব্য মন্তব্য মানে আলোচনা সমালোচনা গ্ৰহণ কৰিব নোৱাৰা এনে এচাম মটিভেশ্যনেল স্পীকাৰ, যিয়ে সমাজৰ কাৰণে ভুল বাৰ্তা দিয়ে, তেখেতে এই মটিভেশ্যনেল তেখেতৰ ভিডিঅ'টোত যিটো ফেচবুক লাইভটোত তিনিটা ভুল কথা উল্লেখ কৰিছে। সেই তিনিটা ভুল কথা হ'ল, প্ৰথমটো ভুল হ'ল যিগৰাকী কৃষক সম্পৰ্কে কৈছে তেখেতৰ নামটো ভুল কৈছে, তেখেতৰ নামটো হ'ল বিষ্ণুৰাম বড়ো, কিন্তু তেখেতে বিষ্ণুৰাম বৰা কৈছে। দ্বিতীয় ভুলটো হ'ল বিষ্ণুৰাম বড়োক তেখেতে এজন একদম সাধাৰণ মাটি পানীৰ লগত জড়িত কেৱল হালৰ মুঠি ধৰি থকা কৃষকৰ দৰে তুলনা কৰি কথা ক'লে, কিন্তু কৃষক হ'লেই যে অশিক্ষিত হ'ব সেই ধাৰণাটো এজন শিক্ষকৰ মনতো আছে। এজন মটিভেশ্যনেল স্পীকাৰেও ভাবে যে কৃষক হ'লেই অশিক্ষিত হ'ব, অথচ প্ৰিয় দৰ্শক এই যে বড়ো ডাঙৰীয়া বিষ্ণুৰাম বড়ো ডাঙৰীয়া তেখেত যথেষ্ট পঢ়া শুনা কৰা লোক, ভাল পঢ়া শুনা কৰা লোক, উচ্চ ডিগ্ৰীধাৰী লোক তেখেত, কিন্তু তেখেত পেশাত কৃষক। আৰু এই কথা জানি আপোনালোকে ভাল পাব যে তেখেত লিখা মেলা কাৰ্যৰ লগতো জড়িত। তেখেতে ইতিমধ্যে দুখনকৈ গ্ৰন্থ প্ৰকাশ কৰিছে আৰু এখন গ্ৰন্থ প্ৰকাশৰ পথত, গতিকে তেখেতক যি বৌদ্ধিক সমাজৰ পৰা বহুত দূৰৈত ব্যক্তিৰ নিচিনাকৈ এই মটিভেশ্যনেল স্পীকাৰ তথাকথিত মটিভেশ্যনেল স্পীকাৰজনে ক'লে, সেই কথাটো ইমান গ্ৰহণযোগ্য বা এই মানুহজনক এনেকৈ অপমান কৰা তেখেতৰ ৰাইট ক'ত হ'ল? আৰু এষাৰ ডাঙৰ কথা তেওঁ ক'লে যে তেনে এজন ব্যক্তিয়ে হয়তো বিদ্যায়তনিক দিশত বহুত দূৰত, তেখেত বিদ্যায়তনিক দিশ দেই, একাডেমিক অধ্যয়ন হয়তো তেওঁৰ নাই বুলি তেওঁ কৈ দিছে, আৰু কৈছে যে তেনে এজন বৌদ্ধিক জগতৰ পৰা বহুত দূৰত থকা ব্যক্তিয়ে কেনেধৰণে ইমান উচ্চ পৰ্যায়ৰ বক্তৃতা দিব পাৰিছে। উল্লেখযোগ্য যে সেইদিনা উন্মোচনৰ সময়ত যিটো বক্তৃতা বড়ো ডাঙৰীয়াই প্ৰদান কৰিছিলে, অতি উচ্চ খাপৰ বক্তৃতা প্ৰদান কৰিছিলে, যিটো শুনি সকলোৱে তেখেতক হাততালিৰে ধন্যবাদ জ্ঞাপন কৰিছিলে আৰু সকলোৱে মানিছিলে যে ইমান সুন্দৰ কথা কৈছে, কবিতা সম্পৰ্কে মানুহৰ জীৱন সম্পৰ্কে বৰ সুন্দৰ কথাৰে তেওঁ আপ্লুত কৰিছিলে। সেইজন ব্যক্তিক ক'লে যে তেওঁ বিদ্যায়তনিক ক্ষেত্ৰতো তাৰমানে একদম জিৰ' নিচিনাকৈ ক'লে, আমাৰ সেই তথাকথিত কলেজ শিক্ষকগৰাকীয়ে, আৰু আকৌ ক'লে যে তেওঁ ইমান ভাল কথা কৈছে, তেওঁ খুব সম্ভৱ এইখনেই প্ৰথম মিটিং য'ত ডাইচত বহিছে, অৰ্থাৎ মঞ্চত বহিছে। এতিয়া আমাৰ কথাটো হ'ল কি, সেই ব্যক্তিজন সম্পৰ্কে এনে মন্তব্য কৰিবলৈ তেওঁ অধিকাৰ পালে ক'ত? কাৰণ এটা কথা স্পষ্ট হ'ল যে সেই ব্যক্তিজন সম্পৰ্কে তেখেতৰ কোনো ধাৰণাই নাই, ধাৰণা নোহোৱাকৈ নিজৰ অসমীয়া আৰু ইংলিছ মিক্স কৰি কথা কৈ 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 নিজৰ পাণ্ডিত্যালি প্ৰচাৰ কৰাটো তেওঁৰ এটা কৰ্তব্য বুলি ভাবিলে, কাৰণ তেওঁ নিজেই মটিভেশ্যনেল স্পীকাৰ বুলি নিজকে চাগে কয়। কাৰণ মটিভেশ্যনেল স্পীকাৰ হ'বলৈ হ'লে প্ৰথম কাৰোবাক মটিভ কৰিবলৈ হ'লে, মটিভেশ্যন কৰিবলৈ হ'লে আপুনি সেই জ্ঞানখিনি আপোনাৰ থাকিব লাগিব। এতিয়া কথা হ'ল কি, যাৰ সম্পৰ্কে ক'বলৈ গৈছে তেওঁৰ সম্পৰ্কে কোনো ধাৰণাই নোহোৱাকৈ এজন ব্যক্তিক এনেধৰণে অপমান কৰিছে। দ্বিতীয় অপমানটো কৰিছে তেখেতক এজন সাধাৰণ অতিথি হিচাপে মিটিংখনলৈ মাতা বুলি কোৱাৰ ধৰণকৈ কৈছে, আৰু তাৰ ওলোটাকৈ তেওঁ কৈছে যে সেই মটিভেশ্যনেল স্পীকাৰ কলেজ শিক্ষকজনক বোলে বুকখন উন্মোচনৰ কাৰণে, গ্ৰন্থ দুখন গ্ৰন্থ উন্মোচনৰ কাৰণে মাতিছিলে। এটা বোকাত মিছা কথা ক'লে, এটা বোকাত মিছা কথা, যিখন সভাত আমি নিজে উপস্থিত আছিলোঁ, সভাখন সম্পৰ্কে আমি বহু আগৰ পৰা জানো, সমৰীয়া দেৱৰ লগত আমাৰ ব্যক্তিগতভাৱে যথেষ্ট ভাল সম্বন্ধ। সেই গোকাত মিছা কথা কৈ তেওঁ নিজকে উন্মোচক বুলি ক'লে আৰু বড়োদেৱক বা ৰবিদেৱক মাত্ৰ অতিথি বুলি ক'বলৈ চেষ্টা কৰিলে। এজন কলেজ শিক্ষকৰ মুখত এই যে মিছা কথা, এই মিথ্যাচাৰ, তেওঁ লাজ পোৱা উচিত আছিল এনেকুৱা মিছা কথা, কাৰণ আমাৰ মন্তব্যটো ডিলিট কৰাৰ আঁৰত এইবোৰ কথাই, কাৰণ আমি এই কথাবোৰ বৰ স্পষ্টকৈ লিখিছিলোঁ, স্পষ্টকৈ কোৱা আৰু স্পষ্টকৈ লিখাই মোৰ কৰ্তব্য বুলি মই ভাবোঁ। সেই মই স্পষ্টকৈ লিখিছিলোঁ যে এনে মিথ্যাচাৰৰ আশ্ৰয় ল'বলৈ আপুনি অধিকাৰ পালে ক'ত?
সেই মিথ্যাচাৰ নিজকে উন্মোচক বুলি প্ৰচাৰ কৰি দিলে। আচলতে এইখিনিতে মই এটা কথা উনুকিয়াব লাগিব। আজি কিছুদিন আগত আপোনালোকে সকলোৱে জানে উৎপল দত্ত ডাঙৰীয়া, তেখেত এজন চিত্ৰ সমালোচক, চিত্ৰ পৰিচালক, তাৰোপৰি অল ইণ্ডিয়া ৰেডিঅ'ৰ ডাইৰেক্টৰ হিচাপে তেখেতে ৰিটায়াৰ কৰিছে। তেখেত এজন বিজ্ঞ মানুহ, যথেষ্ট সন্মানীয় মানুহ, যথেষ্ট জনা মানুহ। এই উৎপল দত্ত ডাঙৰীয়াই এটা ফেচবুক পোষ্টত গ্ৰন্থ উন্মোচনৰ এই কথাখিনি লিখিছিল যে উন্মোচক হিচাপে মাতে এজন ব্যক্তিক, কিন্তু দেখা যায় ষ্টেজত থকা, মঞ্চত থকা যদি দহজন ব্যক্তিও আছে, প্ৰত্যেকৰ হাততে কিতাপ দিয়া হয়, আৰু এই কাৰ্যটোৰ দ্বাৰা আচলতে সেই উন্মোচকজনক অপমান কৰা হয়। উৎপল দত্ত ডাঙৰীয়াই ইয়াকো কৈছিলে যে আনকি ডাইচত থকা ব্যক্তিগত কেইজনৰ লগতে যিজন এংকৰ থাকে, এংকৰজনো দৌৰি আহি কিতাপখন হাতত লয়। আচলতে প্ৰত্যেকৰে ডিউটি বেলেগ, বিশিষ্ট অতিথিৰ ডিউটি তাত বক্তৃতা দিবলৈ যায়, আৰু এংকৰজনে মিটিংখন পৰিচালনা কৰে, সভাপতিজনে মিটিংখন সভাখন পৰিচালনা কৰে, আৰু উন্মোচকে কিতাপখন উন্মোচন কৰে। উৎপল দত্ত ডাঙৰীয়াৰ সেই কথাষাৰৰ লগতে আমি একমত প্ৰকাশ কৰি আমিও কওঁ যে এই ধাৰণাটো এটা ভুল ধাৰণা, যিটো ধাৰণা দহজনে মিলি কিতাপখন উন্মোচন কৰে, যাৰ দ্বাৰা আচলতে উন্মোচন কৰিবলৈ মাতি অনা ব্যক্তিজনক অপমান কৰা হয়। এই কথা আমাৰ ৰাইজে কেতিয়া ভাবি চাব? এই যে পাণ্ডু কলেজৰ শিক্ষকগৰাকীয়ে মিছা কথা ক'বলৈ সুবিধা পালে কেৱল সেই কথাটোৰ কাৰণেই, এই কথাটোৰ কাৰণেই তেওঁ মিছা কথা ক'বলৈ সুবিধা পালে যে তেওঁ কিতাপখন এনেকৈ ধৰিছে, তেওঁ বিশিষ্ট অতিথি হিচাপেহে আহিছিলে সভাখনলৈ, কিন্তু তেওঁ কিতাপখন এনেকৈ ধৰাৰ কাৰণে তেওঁ কৈ দিব পাৰিলে। এতিয়া ফেচবুকৰ হাজাৰ হাজাৰ দৰ্শকে ভাবিব যে হয় বা কিতাপ উন্মোচনৰ কাৰণে তেখেতক মাতিছে, আৰু অলপ শ্ৰদ্ধা বাঢ়িব, হয়তো বিশিষ্ট অতিথিতকৈ শ্ৰদ্ধাটো বেছি বাঢ়িব বুলি তেওঁ চাগে অনুভৱ কৰিলে। গতিকে তেওঁ এনেকুৱা এটা মিছা কথা কৈ দিলে, এজন শিক্ষকে মিছা কথা ক'লে, এজন মটিভেশ্যনেল স্পীকাৰে মিছা কথা ক'লে, এয়া কিমান ক্ষমাৰ যোগ্য, কিমান গ্ৰহণযোগ্য কথা আমি ভাবি চামনে কেতিয়াবা? এই যে ফেচবুকত লাইক কমেণ্ট দিয়াৰ সময়ত বহুতেই তেখেতক ভাল ভাল কমেণ্ট বহুত দিছে, কাৰণ তেখেতসকলে নাজানে যে কি কৈ আছে, আৰু নতুন প্ৰজন্মৰ বহুতেই নাজানে, বিশেষকৈ তেখেতে জ্যোতিপ্ৰসাদৰ সম্পৰ্কত যিটো ভুল ব্যাখ্যা দাঙি ধৰিলে। একমাত্ৰ মিনু গগৈ ডাঙৰীয়ানী, মিনু গগৈ ডাঙৰীয়ানীকো আপোনালোকে নিশ্চয় জানিব, তেখেত সাংস্কৃতিক কৰ্মী এগৰাকী, তেখেত হ'ল বাঁহী বাদক, বিশিষ্ট বাঁহী বাদক, তেখেত বাঁহীৰ শিক্ষক তেখেত, আৰু চবতকৈ আচৰিত কথা যে তেওঁ নাকেৰে বাঁহী বজায়। ই এটা সঁচাকেই বৰ গৌৰৱৰ কথা বা ভাবিব লগা চিন্তনীয় কথা যে তেখেতে নাকেৰে বাঁহী বজায়। সেইগৰাকী শিল্পী, সত্ৰীয়া সংস্কৃতিৰ লগতো তেখেত জড়িত, তেখেতৰ মাতৃও পাৰিবাৰিকভাৱেও সত্ৰীয়া সংস্কৃতিৰ লগত জড়িত, শংকৰদেৱ সংঘৰ লগতো তেখেত বিশেষভাৱে জড়িত। সেইগৰাকী মিনু গগৈৰ বাহিৰে প্ৰটেষ্ট কৰা মানুহ কিন্তু তেখেতৰ ফেচবুক লাইভটোত নাছিলে। সকলোৱে তেখেতক তেখেতৰ অসমীয়া আৰু ইংলিছ মিশ্ৰিত বৰ্বৰ কথাখিনি শুনি বৰ ভাল কথা, বৰ সুন্দৰ, বহু কথা জানিলো, এনেধৰণৰ ভাল ভাল প্ৰশংসা কৰিছে। তাত প্ৰতিবাদ কৰা মানুহ মাত্ৰ দুগৰাকীয়ে, এগৰাকী হ'ল মিনু গগৈ আৰু ব্যক্তিগতভাৱে আমি। ব্যক্তিগতভাৱে আমি কৰা মন্তব্যটো তেওঁ ডিলিট কৰিলে আৰু মিনু গগৈ মন্তব্যখিনি তেওঁ হাইড কৰিছে, ডিলিট কৰা নাই। এতিয়া কথা হ'ল কি, মিনু গগৈও ধৰিলে তেওঁ যে জ্যোতিপ্ৰসাদ সম্পৰ্কে এনেকুৱা ভুল ধাৰণা কিয় দিয়া হ'ল। জ্যোতিপ্ৰসাদক এই বিশেষ পণ্ডিত শিক্ষকগৰাকীৰ মতে জ্যোতিপ্ৰসাদ এগৰাকী ৰাজস্থানী ব্যক্তি, অথচ তেওঁ আচলতে তেওঁ জ্যোতিপ্ৰসাদ সম্পৰ্কেও একোৱেই নাজানে। এগৰাকী শিক্ষক হয়, এগৰাকী মটিভেশ্যনেল স্পীকাৰ হয়, তেওঁ জ্যোতিপ্ৰসাদ সম্পৰ্কে একো নাজানে। তাৰ প্ৰমাণটো এইকাৰণেই মই ক'বলৈ বাধ্য হৈছোঁ যে জ্যোতিপ্ৰসাদৰ প্ৰজন্মটো হ'ল তেখেত চতুৰ্থ প্ৰজন্ম অসমত। প্ৰথম প্ৰজন্ম তেখেতৰ ককাক, তেখেত ওঠৰ শতিকাতে আহিছিলে, ওঠৰ শতিকাৰ আৰম্ভণিতে আহিছিলে। তেখেতৰ আজোককাকৰ পিছত তেখেতৰ পিতৃৰ পিতৃ, তাৰমানে ককাক আছিলে হৰিবিলাস আগৰৱালা, যিজন হৰিবিলাস আগৰৱালাই কীৰ্তন পুথি অসমীয়াত লিখিছিলে। সেই কথা কেইজন অসমীয়াই জানে নাজানে নাজানো, কিন্তু এই মটিভেশ্যনেল স্পীকাৰ, শিক্ষক নামধাৰী, মহাবিদ্যালয়ৰ শিক্ষক নামধাৰী মটিভেশ্যনেল স্পীকাৰজনে যে নাজানে, সেয়া প্ৰমাণ হ'ল। নহ'লেনো তেওঁ ঘপকৈ কৈ দিব পাৰেনে যে ৰাজস্থানৰ পৰা আহি পেলাই ৰাজস্থানী ব্যক্তিয়ে, আচলতে জ্যোতিপ্ৰসাদক আমি ৰাজস্থানী ক'ব নোৱাৰোঁ, তেওঁ মাৰোৱাৰী সম্প্ৰদায়ৰ তেজ তেওঁৰ গাত আছে হয়, কিন্তু তাৰ পিছত তেওঁৰ বংশ পৰিক্ৰমা নাজানি তেখেতৰ চতুৰ্থ প্ৰজন্ম অসমীয়া, অৰ্থাৎ জ্যোতিপ্ৰসাদৰ
চন্দ্ৰপ্ৰসাদ আগৰৱালা খুৰাক, চন্দ্ৰপ্ৰসাদ আগৰৱালা সম্পৰ্কে যদি এতিয়া মই ক'বলৈ যাওঁ, বহুত কথা ক'ব লাগিব। অসমত প্ৰথম ৰোমান্টিচিজমৰ সৃষ্টিকৰ্তা কবি চন্দ্ৰপ্ৰসাদ চন্দ্ৰকুমাৰ আগৰৱালা। চন্দ্ৰকুমাৰ আগৰৱালাক আমি কলিকতাৰ সেই সময়ৰ জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ লগত ৰিজাব পাৰোঁ, ত্ৰিমূৰ্তি বুলি কোৱা হয়। সেই ত্ৰিমূৰ্তিৰে এজন হ'ল চন্দ্ৰকুমাৰ আগৰৱালা, যিয়ে অসমীয়া সাহিত্যৰ কবিতাৰ ৰোমান্টিচিজম সৃষ্টি কৰিছিল আৰু জোনাকী যুগৰ এজন সদস্য আছিল, জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ এজন মূৰ্তি আছিল তেখেত, আৰু অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ এগৰাকী জন্মদাতা আছিলে। তাৰপিছতে ৰূপগড় জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিতৃ মাতৃ এই থাৰ্ড প্ৰজন্ম, সেইটো তাৰ চতুৰ্থ প্ৰজন্ম হ'ল ৰূপগড় জ্যোতিপ্ৰসাদ আগৰৱালা। ৰূপগড় জ্যোতিপ্ৰসাদ আগৰৱালাৰ মাতৃও অসমীয়া আছিল বুলি আমি জানিব পাৰিছোঁ, আৰু তাৰ লগতে তেখেতৰ পত্নীও অসমীয়া, তেখেতৰ পত্নীৰ নাম দেৱযানী ভূঞা। আৰু গতিকে এই মানুহজনক যদি আমি আজি ৰাজস্থানী বুলি কওঁ, ৰাজস্থানৰ পৰা আহি বুলি কওঁ, এয়া এটা কিমান ভুল ধাৰণা হ'ব, যাৰ চাৰিটা প্ৰজন্মৰ অসমীয়া হৈ গ'ল, প্ৰথম প্ৰজন্মই অসমীয়া হৈ গ'ল, তেতিয়াই তেওঁলোকে কীৰ্তন পুথি ছপা কৰিছে, অসমীয়া ভাষা সাহিত্য উন্নতিৰ কাৰণে তেওঁলোকে চেষ্টা কৰি অহা এটা পৰিয়াল, সেই পৰিয়ালক আমি ৰাজস্থানী পৰিয়াল বুলি ক'ব লগা দিন আজিও আছে। এচাম অসমীয়াই, এচাম তথাকথিত অসমীয়া, তথাকথিত মটিভেশ্যনেল স্পীকাৰ জাতীয় ব্যক্তিয়ে, যিয়ে সমাজক আগবঢ়াই নিয়াৰ পৰিৱৰ্তে সমাজক ভুল পথে পৰিচালিত কৰিবলৈ আগবাঢ়ি গৈ আছে, এই সকল শিক্ষকে নতুন প্ৰজন্মক কি শিক্ষা দিব, নতুন প্ৰজন্মৰ কাৰণে এওঁলোকে কি এৰি থৈ যাব, শিক্ষক নাম ধৰা এইসকল শিক্ষক, এনেসকল এজনৰ কাৰণে হয়তো আন দহজনে, আচলতে আজিকালি সামাজিক মাধ্যমত এতিয়া দেখিবলৈ পোৱা গৈছে যে ইমানেই মটিভেশ্যনেল স্পীকাৰ বাঢ়িছে, ইমানেই ডিজিটেল ক্ৰিয়েটৰ বাঢ়িছে, যিসকলে বহুত কেৱল ভুল বাৰ্তা প্ৰেৰণ কৰাৰ ওপৰতে সমালোচনা হয়। কবি সাহিত্যিকো বহুত বাঢ়িছে ফেচবুকৰ মজিয়াত বা সামাজিক মাধ্যমৰ মজিয়াত। এই যে বাঢ়িছে তাৰ অৰ্থ এইটো নহয় যে ভাল সৃষ্টি হৈছে। মই এটা উদাহৰণে আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ, এজন কলেজ শিক্ষক, তেখেত ছিনিয়ৰ এছিষ্টেণ্ট প্ৰফেচাৰ, এনে এজন ছিনিয়ৰ এছিষ্টেণ্ট কলেজ শিক্ষকে কিন্তু ভুল বাৰ্তা প্ৰেৰণ কৰিব সময়ত তেওঁ অকণো ভাবি নাচালে, তেওঁ মিনু গগৈ ডাঙৰীয়ানীৰ প্ৰশ্নৰ উত্তৰত তাতো মিথ্যাচাৰ লৈছে যে ফোন কল অহাৰ কাৰণে হেনো তেওঁ ভুল কৰি জ্যোতিপ্ৰসাদ সম্পৰ্কে ইমান ভুল কথা কৈ দিলে। আচলতে তেখেতে নাজানে জ্যোতিপ্ৰসাদ পৰিয়াল সম্পৰ্কে তেখেতৰ কোনো অধ্যয়নেই নাই, সেইটো কথাই স্পষ্ট হ'ল, সেইকাৰণে তেওঁ ৰাজস্থানী ব্যক্তি ক'ব লগা হ'ল। এই ৰাজস্থানী ব্যক্তিৰ কাৰণটো হ'ল কি, আমাৰ চমৰীয়া ডাঙৰীয়াও, তেখেতেও মাৰোৱাৰী সম্প্ৰদায়ৰ, কিন্তু তেখেতে অসমীয়া ভাষা সংস্কৃতিৰ কাৰণে যিখিনি কৰিছে সেয়া অতি সন্মানীয় কথা। তেখেতক আমি বহুতেই কম জানো, কিন্তু তেখেতক আমি আগুৱাই নিব লাগিব চমৰীয়া ডাঙৰীয়া। সেই চমৰীয়া ডাঙৰীয়াৰ সেই গ্ৰন্থ দুখনৰ এই যে পৰিৱেশটোত এটা সমাজ নষ্ট কৰা ধৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰিলে কলেজ শিক্ষকগৰাকীয়ে, মটিভেশ্যনেল স্পীকাৰজনে, ইয়াৰ ক্ষেত্ৰত এতিয়া আমাৰ ৰাইজৰ কৰণীয় কি, ৰাইজে কি কৰিব পাৰে, ৰাইজে এই ক্ষেত্ৰত কিবা কৰিবনে? এজন কৃষকক তেওঁ অপমান কৰিলে যে একোৱেই নজনা মানুহ এজন, মাটি পানীৰ মানুহ এজনে উচ্চ বক্তৃতা দিলে, তাত তেওঁ অপমান কৰিলে। অৰ্থাৎ এইসকল ব্যক্তিয়ে এটাৰ পিছত এটাকৈ কথা কয় যে তেওঁলোকে একো নজনাকৈ আচলতে কিছুমান ব্যাখ্যা দাঙি ধৰে। মাজতে এজন আমাৰ ডিজিটেল ক্ৰিয়েটৰ বা ইউটিউবাৰ ডিম্পু বৰুৱাই বহু ভুল ভুল কথা কিছুমান কোৱা বুলি সামাজিক মাধ্যমত আমি জানিবলৈ পাৰিছিলোঁ। এতিয়া কথা হ'ল কি, ডিম্পু বৰুৱা এটা সৰু ল'ৰা উঠি আহিছে, ভুল কৰিছে, তেওঁ শুধৰাই ল'ব পাৰি, কিন্তু এই যে মটিভেশ্যনেল স্পীকাৰ নামধাৰী কলেজ শিক্ষকজনেও এনেকুৱা ভুল কৰিলে আৰু তেখেতে মিথ্যাচাৰৰ আশ্ৰয় যে ল'লে, মিছাকৈ যে তেওঁ নিজেই নিজক উন্মোচক বুলি ক'লে, তেখেতে কিয় লাজ পোৱা নাই? তেখেতে নিজৰ ফেচবুক পষ্টটো ঠিক আছে, কিবা কাৰণত তেখেতৰ ভুল হ'ল বুলি আমি ধৰি ল'লোঁ, মানুহ মাতৃৰ ভুল বুলি কয়। এতিয়া মিনু গগৈ ডাঙৰীয়ানীৰ পষ্টটো পোৱাৰ পিছতেই আচলতে তেখেতে চালে বেৰে কোমোৱা কোবোৱা মিছা মিছা কথা নকৈ তেখেতে আচলতে পষ্টটো ডিলিট কৰিব লাগিছিলে। আৰু তাৰপিছত আমি যিটো মন্তব্য তেখেতলৈ আগবঢ়ালোঁ, কাৰণ আমাৰ মন্তব্যটো অকণমান টান কথাৰে আমি তেখেতলৈ আগবঢ়াইছিলোঁ,
আমার সেই মন্তব্যটো তেওঁ গ্রহণ কৰিব নোৱাৰিলে, সেইকাৰণে ডিলিট কৰি পেলালে। কিন্তু তেওঁ ভুল কথাখিনি যে তেওঁ সমাজলৈ এই যে ফেসবুকত থকা মানে বার্তা বহন কৰা হৈ আছে, চলি থকা মানে বার্তাটো ইজনৰ পৰা সিজনলৈ যোৱা, সেই বিশেষ ভিডিঅ'টো কিন্তু তেখেতে ডিলিট নকৰিলে। অর্থাৎ তেখেতৰ মতে নিশ্চয় তেখেত শুদ্ধ, তেখেত উন্মোচক হৈ গৈছে, তেখেত ইমান জানা মানুহ, গতিকে তেখেতে সেই ফেসবুক পোষ্টটো ডিলিট নকৰি তাত দিয়া প্ৰটেষ্ট কৰি প্ৰতিবাদ কৰি দিয়া মন্তব্যখিনিহে তেখেতে ডিলিট কৰিছে বা হাইড কৰিছে। মই মন্তব্যটো এবাৰ আমি নিজে লিখা মন্তব্যটো তেখেতক যিখিনি কথা কৈছিলোঁ সেই সম্পৰ্কে মই আপোনালোকক জনাব বিচাৰিছোঁ। মন্তব্যটো স্ক্ৰীণত দিব আমাৰ এডিটিং ডিপাৰ্টমেণ্টে আৰু মই এবাৰ পঢ়ি দিবলৈ বিচাৰিছোঁ। আপুনি কোৱা কৃষকগৰাকীৰ নাম বিষ্ণুৰাম বড়ো, বৰা নহয়। আপোনাৰ বক্তব্য শুনিলোঁ, কিন্তু বিষ্ণুৰাম বড়ো আৰু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱ সম্পৰ্কে আপোনাৰ বক্তব্য শুনি হতাশ হ'লোঁ। এজন ব্যক্তিৰ কথা ক'বলৈ যাওঁতে ব্যক্তিগৰাকীৰ বিষয়ে বিশেষ নজনাকৈ সামাজিক মাধ্যমত এনে তৰল বক্তব্য দাঙি ধৰাৰ অধিকাৰ আপোনাক কোনে দিলে? এয়া কেনেধৰণৰ আপোনাৰ বৌদ্ধিকতা সেয়া বুজি নাপালোঁ। আপোনাৰ বক্তব্য শুনি এনে ভাৱ হয় বিষ্ণুৰাম বড়ো ডাঙৰীয়া একেবাৰে অশিক্ষিত আৰু বৌদ্ধিক সমাজৰ পৰা বহু দূৰৈত অৱস্থান কৰা ব্যক্তি। আপোনাৰ জ্ঞাতাৰ্থে জনাওঁ যে বড়ো ডাঙৰীয়া এজন উচ্চ শিক্ষিত কৃষক আৰু তেখেতে ইতিমধ্যে দুখন গ্ৰন্থ প্ৰকাশ কৰিছে আৰু তৃতীয়খন গ্ৰন্থ প্ৰকাশৰ পথত। তাৰোপৰি আপুনি কোৱাৰ দৰে যোৱাকালিৰ সভাখনত তেখেতে মঞ্চত বহা প্ৰথম সভা নহয়। সেয়েহে কৈছোঁ, নজনাকৈ কোনো ব্যক্তিৰ সম্পৰ্কে মন্তব্য দিয়া এয়া আপোনাৰ কেনে বৌদ্ধিকতা সেয়া নুবুজিলোঁ। আনহাতে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ প্ৰসংগত মিনু গগৈ ডাঙৰীয়ানীৰ কথাৰ লগত আৰু অলপ সংযোজন কৰি কওঁ, জ্যোতিপ্ৰসাদ আগৰৱালাৰ মাতৃ অসমীয়া আছিল, সেয়েহে তেখেতৰ তেজত অসমীয়াৰো তেজ আছিল। ডাঙৰীয়া, জানিব পৰা গৈছে পেশাত আপুনি এগৰাকী শিক্ষক, শিক্ষক হৈ সামাজিক মাধ্যমত তৰল মন্তব্য, এয়া আপোনাৰ কেনে বৌদ্ধিকতা? ছাত্ৰ ছাত্ৰীৰ তথা নতুন প্ৰজন্মক ইমান ভুল তথ্য দিয়া কেনেধৰণৰ শিক্ষাবৃত্তি আপোনাৰ? লগতে নকৈ নোৱাৰিলেও সভাখনত আপুনি বিশিষ্ট অতিথিৰূপে অংশগ্ৰহণ কৰিছিল, উন্মোচক নহয়, উন্মোচক বেলেগ আছিল। প্ৰিয় দৰ্শক, বিষয়টো মই আপোনালোকলৈ আগবঢ়ালোঁ, আপোনালোকে কথাবোৰ চাওক। এনেধৰণৰ মটিভেশ্যনেল স্পীকাৰ বা সমাজখনক বিপথে পৰিচালিত কৰিব পৰা শক্তিবোৰক সামাজিক মাধ্যমত আমি নাকি লগাবলৈ সচেতন ব্যক্তিসকল আগবাঢ়ি আহিব লাগিব। আহক আমি সচেতন হওঁ, এনেসকলক আমি ৰোধ কৰোঁ, সমাজখনক ভুল বাৰ্তা প্ৰেৰণ কৰা এইসকলৰ পৰা ৰক্ষা কৰি এখন সুন্দৰ সমাজ গঢ়াৰ কাৰণে আমি আগবাঢ়ি যাওঁ। সামৰিছোঁ আজিৰ সম্পাদকীয়, পুনৰ আন এটা বিষয় লৈ আকৌ লগ পাম আপোনালোকক। ধন্যবাদ।